আলা মানুহৰ মাজত পাজা তই পানী নিকাল নাহে হিন্দী মাৰিব হেৰি কুঁহে লাগে বাট 1945 চনৰ গছ মহাত্মা গান্ধী পুতি থৈ গৈছিল ইয়াতে এডাল গছডাল হে দোস্ত গুড মৰ্ণিং এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল ৰাজমোন ব্লগ তো ভাই আজি ক'ত যাওঁ আমি কেদাৰনাথ তো আজি গৈ আছোঁ কেদাৰনাথ সকলোৱে দেখুৱাইছোঁ তো ব্লগ কেদাৰনাথ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দোস্ত আহি পাই গেলো কেদাৰনাথ তো বলক ওপৰ ল'লো তো হাঁহি কে চাবা বিচি নাকি ভৰি কিয় নিকাল নাই আপনি ক চালা মানুহৰ মাজত পাজা তই পানী নিকাল নাহে হিন্দী মাৰিব হেৰি কুঁহে লাগে বাট নিকাল নাওৰে ইহাছে তুই নাজাৰা দেখিয়ে কুচ ইস্তাৰা আছা নাজাৰা হে ইস্তাৰা কা কিতনা খুবচুৰত দেখিয়ে ওপৰ আছে নিচে তাক দেখিমে কা কুচ মাজাই কুচ আলা গতা হে তো এই মাজা আমি আপোনালোকক দে ৰা হওঁ এই পেৰ দেখিয়ে 1945 চনৰ কা পেৰ হে গছডল 1945 চনৰ গছ মহাত্মা গান্ধী পুতি থৈ গৈছিল ইয়াতে এডাল গছডাল 1940 চনত মই আছো মোৰ পাঁচ বছৰ থাকোঁতে মহাত্মা গান্ধী মোৰ নানা আছিল মহাত্মা গান্ধী এডাল গছ পুতি থৈ গৈছিল ইয়াতে 1945 চনত দেশ স্বাধীন কৰোঁতে চাই লওক গছডালৰ আকৃতি এই ভিতৰ চাইডে গোটেই সফল আহিছে গছ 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 বলক বলক এতিয়া দোষটো ওপৰলৈ বলক কেদাৰ মন্দিৰ নাই কেদাৰনাথ মানে কথাটো হ'ল কেদাৰ মন্দিৰে দিয়ক আহিলোঁ আমাৰ হাজোৰ বিখ্যাত কেদাৰ মন্দিৰ দেখুৱাবলৈ আহিলোঁ আপোনালোকক তো ভিডিঅ'টো স্কিপ কৰি নাযাব চাই থাকক বহিৰা বস্তু দেখুৱাইছোঁ আপোনালোক মই ইয়াতে তো মানুহ হৈ থাকে ইয়াতে আজি বৃহস্পতিবাৰ তো সেইবাবে মানুহ হৈছে আজিও চাই লওক তো বলক সিফালে এটা পুখুৰী আছে তো দেখুৱাই দিছোঁ পুখুৰীটো বহুত মানে কৈছোঁ এতিয়া পুখুৰীটো ৰহস্য কৈছোঁ আপোনালোকক দেখুৱাই দিছোঁ পুখুৰীটো বলক তো ৰস্ত আহি পাই গ'লোঁ পুখুৰী তো চাব পাৰে এইটো মাছো আছে ইয়াতে চাই লওক মানে সাগৰৰ পানী শুকি যাব পাৰে বা নাৰিকলৰ ভিতৰৰ পানী শুকি যাব পাৰে কিন্তু ইয়াৰে পুখুৰীটোৰ পানী কোনোদিনে নুশুকায় মানে নোহোৱা হৈ নাযায় পানী মানে অলপ অলপ কমি যায় কিন্তু পানী নোহোৱা হৈ নাযায় মানে শুকে নাই এইটো পানী চাওক ইমান ওপৰত পাহাৰৰ ওপৰত এইটো পুখুৰীটোৰ পানী কিন্তু কোনোদিনে নুশুকায় চাই লওক এইটো কেদাৰ মন্দিৰ চাই লওক তো দোস্ত কেদাৰনাথ আহিলোঁ এবাৰ মানে কেদাৰ মন্দিৰ আহিলোঁ আমাৰ হাজতে আছে সকলোৱে গমেই পায় বহুতে আমাৰ হাজৰ যোনবিলাক মানুহ চাইছে গমেই পায় আৰু বহুত হাজৰ বুলি কথা নাই বহুত মানুহে গম পায় কেদাৰ মন্দিৰ তো কেদাৰ মন্দিৰৰ পৰা বেছি বিশেষ দেখুওৱা নহ'ল কাৰণ চিনিয়ে পায় সেইবুলি অলপ দেখালোঁ এতিয়া বলক তলপিলে গৈ থাকোঁ তো দোস্ত তাৰ পৰা আহিলোঁ তো মানুহ আহি আছে গৈ আছে বেছিভাগ গৈ মানে যায়ে আছে মানুহ তো কেদাৰনাথ ইয়াৰ নি কেদাৰ মন্দিৰত বৃহস্পতিবাৰ আজি মানুহ বহুত হ'ব তো মানুহ গৈ আছে এইফালে চকুৰিও তামাম গৈ আছে লগতে মানে ইয়াতে কি আৰু ৰখলি কিয় ইয়াতে কি কাম আছে
কি কাম আছে কোন কাম আছে কি পকড়ে ধাত ধরেছে কি আছে পকড়ে ছা এরপা জাপ দি মরিম মই কে কা টেনশনত কে লাগে কা টেনশনত কোন মার মার টেনশনত না না এনো টেনশনত কা টেনশনত কা কোন কো কো টেনশনত নাই তো একলা গম্পালি নহয় রে তো কইছো একবার কা টেনশনত হ্যাঁ স্টুপিড চকরি মানে চকরি যাবার কারণে মানুহ গম পায় ৰাইজৰ মানুহে তো দোস্ত আহি আহি পাই গেলো ঘর তো লাদিলে তো আপি আর মানে নাই আর দিনত মানে সিঙ্গেল আপি নাই গোটা ইমা ইয়ে মানে মেকআপ করলে সেই কথা আজকে ভক্তি মানে তোমার তো করলে সেই ভিডিও তো ভালো লাগে লাইক কমেন্ট শেয়ার কিন্তু করে দিবা আর শেয়ার কোনো মানে তুমি গাইছা প্লিজ সাবস্ক্রাইব তো করবা লগতে বেল আইকনটো প্রেস করে দিবা সো নেক্সট ব্লগত লগ পাইছো ধামাকাতা ব্লগর হইতে আজি লৈ হেতি আছি লোকে জয় অসম।